আৰু এডাল দোকা হ'ব চাগে নিশ্চয় তো আপোনাক কাম আমার সালামে এমন দেই জলকিয়া দি দিয়া এরো এরো আসুজ্য আৰু মিনাক্ষী নমস্কাৰ পৰমাগ সকলোকে হেল্পিং চেনেলটোলৈ স্বাগতম জনাইছোঁ আজি নমস্কাৰ আহি গ'ল দেখিছোঁ আজি মজাকে বহুতে ৰিকুৱেষ্ট কৰিছে ইমান কমেণ্ট মই ভাবি পোৱা নাই যে মানে কি ক'ব আৰু আহি পাই গ'লোঁ ফাইনেলি গিফ্ট কি আনিছোঁ দেখাইছোঁ ফাৰ্ষ্টে এখন চালনী আৰু এটা গিফ্ট আনিছোঁ সেইটো পিছত দেখাম তো ঠিক আছে গতিকে ব'লক ভিডিঅ'টো চাওক আৰু এনজয় কৰক ব'লক নমস্কাৰ দাদা নমস্কাৰ ভাল আপোনাৰ চিনি পাইছে না মোক দাদা পাহৰিলে চাগে পাহৰিছো নেকি একো নাই দিয়ক বামী শাক খাবলৈ দাদা ভাল হ'ব গম পাইছো চব মোক মোক আনিছে নি চব থেংক ইউ চ' মাছ ৰাম চন্দ্ৰ আহিছে ৰভা তলত বহিছে কি কম মানে বহুত বেছি চিনাকি মানুহ পাই গৈছো অলপ ভয় লাগিছে চিনি বেছি চবেই চিনি পালে মোৰ প্ৰেংক হৈ যাব সোনকালে যাবলৈ হ'ল লোকেল উৎপাত মানে লগৰ লগত নমতা কে কোৱা আচ্ছা চাহ কৰি দিছে চাহ চাহ চাই ফেল দিছে খাই চুপত ঠিক আছে অ'কে থেংক ইউ চ' মাছ দাদা মই খাই বেয়া পাওঁ মাছ দাদা অ' ভণ্টি চাহ কৰি দিছে গম পোৱা চাহ এইফালে মানে মানে ৰাস্তা পাৰ হ'ব লাগিব নেকি মানে এই চাৰিআলিটো পাৰ হয় ঠিক আছে বাৰু তোমালোক হয় ইয়াতে বিয়া হ'লা নেকি শিৱসাগৰ বোৱাৰী হ'বা নেকি মই মানে বিয়া পাতিম বুলি ভাবিছোঁ মানে গোলাঘাটৰ ছোৱালী হে কোনজনে খালী আছা এজনীকে হে দুজনে খালি আছা নাম্বাৰ দুইটা নাম্বাৰ দিয়া তেতিয়াহ'লে কণ্টেক্ট কৰিম নেকি হে নাম্বাৰ দিয়া এওঁহে কৈছিলে মানে নাম্বাৰ দিম বুলি এতিয়া পলাইছে এনেকৈ হ'লে বেয়া পাওঁ আমি বেয়া পাওঁ যদি শিৱসাগৰ বোৱাৰী হোৱা ক'বা ঠিক আছে ইনষ্টাগ্ৰামত চাবা PRMWY পৰমা 32 ঠিক আছে মেছেজ এটা কৰিবা আই লাভ ইউ বুলি কফি কেইটা চাহ বুলি খাই দিম আৰু কফি ন বাইদেউ চেনি দিয়া আছে ন বাইদেউ চেনি চেনি দিয়া আছে আজিকালি চবেই চেনি দিয়ে কফি দিলে কফি লগত দিয়া বস্তু নিদিয়ে নেকি লগত একো নিদিয়া বাইদেউ দুখ লাগিলে বাইদেউ অন্তৰত আঘাত লাগিছে বাইদেউ দে ভণ্টি মই পাব থাকিলে ন ভণ্টি মই কান্দি দিম ভণ্টি ভণ্টি চোৱা মোৰ গাৰ্লফ্ৰেণ্ড আহিলোঁ মই ইমান নাখালো যিমান খাবলৈ নাপালো নাজানো কোনো আপুনি বিয়া নাই হোৱা নেকি নাম্বাৰ দিব তুমি বিয়া হ'লা নাই গোলাঘাটত মানে বহুত বৰলি চৰি আছে ন মন্দিৰ অকল অঁ চৰি আপোনাৰ বিয়া হোৱা নি মানে বিয়া হোৱা চলিলেও কথা নাপাতোঁ মানে মই বিয়া নোহোৱা আছে নি কোনোবা অঁ আপুনি বিয়া নাই হোৱা চৰি পাহৰি গৈছিলোঁ মানে ভাতটো কোনফালে দিছে বাৰু ভাতটো এফালক চাই আছিলোঁ মই এইফালে দেখাই নাছিলোঁ মানে এইটো দেই তোমালোক হয় ইয়াত নেকি বাৰু এই কুন্দুলি পেহীক চিনি পোৱা কুন্দুলি পেহী বেঙেনা মমাইক চিনি পোৱা বেঙেনা মমাই নোপোৱা উঠি গ'ল নেকি মোক নক'লেচোন কাক চিনি পোৱা
Bengenam mama sini buah. Aku sini apa? Hah? Apa nak sini apa? Apa nak kunduli mai kena kah sini? Dilakiba, excel, mau kota dong? Hei, apa nih bos tuh mana besi mana apa? Tak kena mau aja mau nih dia suruh sih. Mana bos tuh kalau ulah hilang jangan mau. Kita bos tuh kalau ini mau aja lamul. Lamul nih? Bal ke kau pilih. Mau kayak hotel tadi gue. Tiga. Nih lakukan sudah biar asli ponsel ada saskaba itu ya, kalau 2 lakh saskaba hobo hobi sih mana kota ya, suruh sudah biar 2 lakh hobo kelaga zinaran nih. Unik lah zaman, mau biar kau kiki mangkuk. Asa aja nih. Asa bisa nih. Mana tuh? Di sana perutnya kusut. Aku kan di mana nih? Kuturi kartu teh nubuwa kuturi. Ah mondi, zolo kita udah dia. Itu. Oh, itu kabelnya itu mana mana, mana? Itu heyo mana itu? Keep lagi itu? Oh, luha, itu kabel mana yang di lama nih? Kalian? Papua dia kini tapon ini di bade. Mas, mana? Motornya main gimana, Mas tuh? Pada bini kawasan deh. Apa sih dia? Mau tuan nama tu kira? Zuri. Mulu logo aja ni asal Zuri. Tapi tuan ni sih kota awe. Macam mana dia? Apa mana dia? Itu mana? Itel boleh mana pisau dah hilang pun? Abu ni jadi alat. Selamat malam. Mau dua luar na? Jadi mau aku di bodi dua. Thank you. Oh, moza kita lulus tu khawa kau ni hebi ke khamir ya khana tu. Mana pura di sini moza bohdi gulus tu mana pura kan moza khamir dia. Oh, khana mana ultimate sesi je khana moza kau sese mana moh. Mangkuk naik, mangkuk lebih hebat modalnya. Mangkuk lebih hebat. Bondi. Sabar lagi mangkuk bondi bah. Dua lalu su, aku tin mama lom. Eh, mana buku lagi? Mau tin mama lom lebih hebat. Baik, modalnya lebih lu, sabar lagi. Gom-gom. Asu juga dia nak kalah pun dia. Mangkuk pes kawal tiga gol dera. Eh, kerti apa pun inwal itu kiki. Dera, kawal aku lalu kaidu ni dera. Apa pun ni jangan ya ru. Mau itu kiko. Apa nak kau dera? Eh, sen dera kaidu ni dera. Apa nak pos? Eh? Apa nak pos? Apa nak kau dera? Eh, kambulnya habis sudah dada apalah ini. Dada, ya apa lo kayak dulu dada? Hah? Oh, mazah kalau mana makan ultimate seriously, makan mazah hasilnya, makan itu mazah kuah bawa hoga lah, malu nengah dekhi lah pun oke. Aku itu aja mau mazah gift ada di mana gift apa lah, kian sih gempai, udah gift ini sih kudu bolok, gift tu mazah itu kudu bolok, kue lah kudu mazah gift di bolok. Mundi, mau iru khawat hilang na iru dia aku. Mana lalman khawat hilang na? Muna amtu poma aku. Mana kau tak kusilu mau tu mak? Mana? Mau rasa na? Okay.
Ramchandra ahise roba talat bohise muk dekhi swali bur borbeake polaise sob mane ki hol nila kasta biya jane koisilo mane mu mota nai boli koi manuh kom boli hebuli koi kamodim gori bolok goi thoi boli kamodim excuse me apan ke asudara sini pai niki bo mane ki hol logot bhal mane ha ha monta ko asudara ko kaise motota apan nam du kibo gitashri bora no kilo hurila mane ki hol মানে মুক মটা নাই মানে কোন দেই মানে এটা কোন মুক তো কাও চিনি পাওন হয় নমটা গাইছো মানে মই এখানে যদি কোনবা হুটে তেলে গিতাছি বক চিনি পাও বলি মই করিম দেই কো পাইম না ভাই বলি করিম গিতাছি গিতাছি বা মারছে বলি করিম দে মই ঠিক আছে গিতাছি বড় আপনা মা নাম তো কি হয় না হুডিও পাই না গিতাছি বা মা কো নাম কি বলি হুডিও বলিটা আপনি মা নাম করি না নহুডে মা নহুডে দিও কাপলাই ব্যস্ততা মানো এমান নহুডে দিও দেউ নাম তো কি দেউ নাম তো হুডিও পাই না Dia nam tu kau mana? Kita mau kau apa yang mana? Kita si. Abu ni kau nama orang beli kau ini bukan tu. Bukan orang mana sih dah kerja kau ini kau ini bukan nama orang orang yang suli mana? Nama orang yang suli bukan orang yang sih kan? Bukan orang sih nama orang. Apa lo mana sih nama lo? Kita si bola no, kita si bola kita. Apa puna dadah hati kau pun mana sih puna? ঘর মানে কি বলি কম মই কবল হলে পাড়ু পঠা যাও ভালকে আমি বিপদত পইম হলে মই ও ফাইনালি এটা গিফট দেব আইছো নমস্কার বিয়া হ্যাপি মেড লাইফ দে ধন্যবাদ হ্যাপি মেড লাইফ বাকি বো হে আপুনি এটা যেহেতু বিয়া হল ন আপোনাৰ এডাল দোকা হ'ব সাগে নিশ্চয় তো আপোনাৰ কাৰণে এডাল আৰু আছে আপুনি চাটা বনাব জানে নাব নে জানে উপায় নাই কিন্তু আপুনি চাকনি এখন দিব লাগিব আপোনাক মানে উপায় নাই ভালকে চাটা বাকি খোৱাব বোকাও দেই বাকি হ্যাপি মেড লাইফ ভালকে থাকিব সেইটো এষাৰ আহিলে আৰু মই আচলতে ইউটিউবত প্ৰেংক ভিডিঅ' বনাওঁ নমতা বিয়া আপোনালোক মোক বিয়াত মতা নাই গুচি আহিল কেলে মাৰিলে দুখ লাগিছে অন্ত দেখাত লাগিছে কি ক'ব ঠিক আছে ভাল লাগিল আচলতে বহুত বেছি ভাল পাওঁ সেইকাৰণে আচলতে আহিলোঁ ভাল লাগিল এইটো অরিজিনাল গিফট দেই অকণ ধেমালি গলো বেয়া নহব একেবাৰে ওইটা ভাল না আছো গিফটটো দি আহিলোঁ মজা এফালে চাওক আপোনাৰ পাছফালে দেখিছে ইমানে মানে ভিৰ হৈ যায় চাওক এফালে মানে কি ক'ম গোটেই ফটো মাৰিবলৈ পূৰা মানুহ লাইন লাগি আছে গতিকে বেছি দিন সোনকালে আমি বিয়া আছে খালো যেতিয়া মজাকৈ এতিয়া গৈ থাকোঁ আৰু গতিকে ব'লক আমি ইয়াৰ পৰা ওলাই দিওঁ মজাকৈ নমস্কাৰ আপুনি ডাঙৰ দাদা হৈছে ন তাকে ভাল লাগে লগ পাই খোৱা বোৱা কৰিলে খোৱা বোৱা এই মাত্ৰ কেইটামান খালোঁ খোৱাব মজাকে হৈ গ'ল গিফট চিফ দিয়া ধুনীয়াকৈ হৈ গ'ল এতিয়া আমি গৈ থাকোঁ বিয়া পৰা মজাকে ঠিক আছে আজিলৈ মানে নেক্সট এটা মজা ভিডিঅ'ত আকৌ লগ পাম আৰু নমৰা ভিডিঅ' চাই কেনেকৈ কমেণ্ট কৰিবলৈ একেবাৰে নাপাহৰিব কমেণ্ট এটা কৰক আজি মানে ভাল লাগিলে বেয়া লাগিলে চাওক মই কিমান দূৰৰ পৰা আহিছোঁ মানে ইয়ালৈ মেইনলি চাওক শিৱসাগৰৰ পৰা আহিছোঁ ইয়ালৈ বুলি বিয়াখন নমৰা বিয়া ভিডিঅ' বনাবৰ কাৰণেই তো আপোনালোকে ছাপৰ্ট কৰিবলৈ আশা ৰাখিছোঁ 2 লাখ ছাবস্ক্ৰাইবাৰ লাগে যিমান শ্বেয়াৰ কৰে কেনেকৈ কৰে নাজানো কিন্তু 2 লাখ লাগে অতি সোনকালে ঠিক আছে থেংক ইউ ছ' মাছ ঠিক আছে তেতিয়াহ'লে আজিলৈ মানে নেক্সট এটা মজা ভিডিঅ' লগ পাম বাই বাই থেংক ইউ ছ' মাছ ভিডিঅ'টো ইমান দূৰলৈ চাওক মানে হা নক'ব দেই মোৰ নমতা বিয়া নামটো কেলৈ হ'ল গম পোৱা নাই কিয় কাৰণ মোৰ গাৰ্লফ্ৰেণ্ডেও মোক বিয়া তাই বিয়ালৈ মোক নামাতিলে মানে হয় নেকি মোক গাৰ্লফ্ৰেণ্ডো নামাতিলে মোক খাই গ'ল ভাবা বহুত দুখ বহুত দুখ মাতিলে নে এখনলৈ এখনো নামাতিলে